নাজিরাত জিল্লা কাৰাটে চেম্পিয়নশ্বিপ, জিপাল নাজিরা MC ক্লাব, 190 গৰাকী খেলুৱৈৰ অংশগ্ৰহণ। নাজিরা কাৰাটে সন্থাৰ উদ্যোগত নাজিরাৰ MC ক্লাবত অনুষ্ঠিত হয় দ্বিতীয় সংখ্যক নাজিরা জিল্লা কাৰাটে চেম্পিয়নশ্বিপ 2023। জিল্লাখনৰ বিভিন্ন প্ৰান্তৰ পৰা সমাৱেশ ঘটিল 190 গৰাকী কাৰাটে খেলুৱৈৰ। 10 ছেপ্টেম্বৰ দেওবাৰে অনুষ্ঠিত প্ৰতিযোগিতাত কাৰাটেকাসকলে ক্ৰীড়াংগণত উজাৰি দিলে শ্ৰেষ্ঠত্ব। সমাগত ৰাজ্যিক প্ৰতিযোগিতাত যাতে নাজিরাৰ অভিলেখ সংখ্যক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব পাৰে ইয়াৰ আশা কৰিছে উদযাপন কমিটিৰ সদস্য দীপাংকৰ গগৈয়ে। ছেকেণ্ড নাজিরা ডিষ্ট্ৰিক্ট কেৰাটে চেম্পিয়নশ্বিপ আজি নাজিরাত অনুষ্ঠিত হৈ আছে। ইয়াত যথেষ্ট খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে, বিশেষকৈ আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰাও যথেষ্ট সংখ্যক প্ৰশিক্ষক আহিছে, ইয়াত উপস্থিত হৈছেহি। আৰু ইতিমধ্যে ইয়াৰ পৰা আমি অনাগত সময়ত আশা কৰিছোঁ নাজিরা ডিষ্ট্ৰিক্টৰ ফালৰ পৰা 23 চনত ষ্টেট লেভেল চেম্পিয়নশ্বিপ হ'ব আণ্ডাৰ অলিম্পিক সেইখন খেলত, যাতে আমাৰ এই খেলখনৰ যোগেদি যাতে আমাৰ নাজিরা ডিষ্ট্ৰিক্টৰ গৌৰৱ আহে। সৰ্বাংগ সুন্দৰকৈ আয়োজন কৰা প্ৰতিযোগিতাৰ আয়োজকক ধন্যবাদ জনালে ৰাজ্যিক ৰেফাৰী অঞ্জন চেতিয়াই। তেওঁ খেলুৱৈসকলক উৎসাহিত কৰাৰ লগতে দিলে কেইবাটাও পৰামৰ্শ। প্ৰথমে আসাম অলিম্পিক স্পৰ্টছ চেনেলক আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আপোনালোকে গোটেই দিনটো আহি এই নাজিরাৰ বাকৰিত দ্বিতীয় নাজিরা কাৰাটে জিলা আজি প্ৰতিযোগিতা আয়োজন হৈছিল। আমি আজি প্ৰায় 190 গৰাকী খেলুৱৈ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল। আমি প্ৰত্যেকগৰাকী খেলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। ইমান সুন্দৰকৈ তেওঁলোকে খেলুৱৈসকলৰ মনোভাৱেৰে আহি এই খেলখনে অৱতীৰ্ণ হ'ল, আহি খুব ভাল লাগিল। আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাগৰাকীও ৰেফাৰী জাৰ্জ আহি ইয়াৰ বাকৰিত উপস্থিত হৈছিলোঁহি। খুব সুন্দৰকৈ আয়োজন কৰিছে আয়োজক সমিতিয়ে, আৰু তেওঁলোকৰ বিশেষকৈ আমি দেখিলোঁ খেলুৱৈসকলে যিধৰণে অংশগ্ৰহণ কৰিছে খেলখনত, আমি বাকীবিলাক জিলাতো গৈছোঁ, ঠিক সেইধৰণে তেওঁলোকে ইয়াত অংশগ্ৰহণ কৰিছে। অভিভাৱকসকলৰ যি ভূমিকা খুবেই সুন্দৰ হৈছে। লগতে এটা কথা আমি ক'ব লাগিব, যিহেতু প্ৰতিযোগিতা, এই প্ৰতিযোগিতাত প্ৰথম দ্বিতীয় আৰু তৃতীয়টো থাকেই, গতিকে সকলো খেলুৱৈ হয়তো এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি তেওঁলোকে মেডেল পাবলৈ সক্ষম নহ'ব পাৰে। তথাপিতো খেলুৱৈসকলে যে আহি এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে, ইয়াৰ ফলত তেওঁলোকৰ এটা কথা খুব ভাল হৈছে যে তেওঁলোকৰ মনোবল বৃদ্ধি হ'ব, তেওঁলোকে শাৰীৰিকভাৱে সদায় সুস্থ হৈ থাকিব। দেখিছে আপোনালোকে আজিকালি ল'ৰা ছোৱালীবিলাক বিশেষকৈ এই মোবাইলৰ যুগত মোবাইলৰ প্ৰতি আসক্ত বাঢ়িছে, ড্ৰাগছৰ প্ৰতি আসক্ত বাঢ়িছে বা বিভিন্ন ৰাগিয়াল দ্ৰব্যৰ প্ৰতি আসক্ত বাঢ়িছে। এইবিলাকৰ পৰা আঁতৰি থকাৰ এটা মাধ্যম হ'ল কাৰাটে। গতিকে আমি অনুৰোধ জনাম, কেৱল কাৰাটে নহয়, সমকলাৰ লগত জড়িত বা বিভিন্ন স্পৰ্টছৰ লগত জড়িত যিসকল খেলুৱৈ আছে, খেলুৱৈবিলাকে সদায় এইবিলাকৰ পৰা সদায় আঁতৰি থাকে আৰু এগৰাকী সুস্থ সবল নাগৰিক গঠন কৰাত এই কাৰাটে সদায় সহযোগিতা আগবঢ়াইছে, সদায় এটা নিৰ্দিষ্ট পথ আমাৰ ছাত্ৰ ছাত্ৰীসকলক দেখাইছে। গতিকে আমি আজি এই বাকৰিত উপস্থিত থকা প্ৰত্যেকগৰাকী আয়োজক সমিতিৰ সভাপতি সম্পাদকে প্ৰমুখ্য কৰি, জিলা সভাপতি সম্পাদকে প্ৰমুখ্য কৰি, যিসকল কোচ মেনেজাৰ আহি উপস্থিত হৈ এই খেলখন আৰু সফল কৰাত সহযোগিতা আগবঢ়াই আমি প্ৰত্যেককে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাই। ক্ৰীড়া অনুৰাগীৰ আশা, নাজিরাত জন্ম হওক উদিত কাৰাটে খেলুৱৈৰ। এনে প্ৰতিযোগিতাৰ আচলত ধৰি ৰাজ্যিক পৰ্যায়লৈ টুৰ্ণামেণ্টৰ বাবে দক্ষ হৈ উঠক খেলুৱৈসকল। ৰাজীৱ দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।